अगेन स्टार्ट करिसु पुनराय यात्रा गुवाहाटीर पुरा बेंगलोरले जेखन बारो फेने होयने आटाके डांगर फेन खन सगे पृथ्वीर गुवाहाटी स्टेशनते लागि आसे बा एखन एखन ट्रेन लागि आसे एनेटा जाबोय लेबे एखनते उठिबोय लेबे एखने आगतियाके एकबार चेकिंग टेकिंग कइलो आरो आपनाक अलप देखाय दिय कि आसेनु भितर हा हुबिराखिनि इमान पैसा दिसु जिता वाओ एसी आसे आरो जेहेतु एसी कमाय एसी थाइबो लागिबो आरो আর ইয়ার এখন টেবুল এখন দিছে দুটা চেয়ার যদি ইচ্ছা যায় তেতিয়া হলে এটু নমাই বলে বেড বানাব পারিবো তে বেড বানাব পারিবো আর হুই হুইও যাব পারিবো আর বহিও যাব পারিবো আর কি রাখিবি খাওয়া পারিবো বলে বলে বহুত চেষ্টা কৰিছে কিন্তু বলে পার নাই আ তারপরে লড়ি থকা বিছনা কুয়া অভিযোগ নাই যে সেটা কারণে হব পার নাই আর আমাক দিছে ইয়াত কিছুমান বস্তু দিছে হবলৈ কাৰণে এটা গাৰু দিছে আৰু এই জেলত থকা ব্লেংকেট এখন জেলত কৈ দিব লাগে লৈ তাৰ এখন আৰু বেডশ্বীট বেডশ্বীটত লিখা আছে দ্য লেনিন ৱাছ ইন এ মেকানাইজড লণ্ড্ৰী এই মেকানাইজড লণ্ড্ৰীত ধোৱা হৈছে বুলি কৈছে ট্ৰেইন অলৰেডি তিনি ঘণ্টা লেট আৰু এই ৰাতিপুৱাহে খড়গপুৰ পাইছোঁ তাৰমানে ৱেষ্ট বেংগলৰ লাষ্ট ষ্টেচন তাৰপিছতে আমি উৰিষ্যা সোমাম আৰু আমি আহি পাই গ'লোঁ সেই বালাসুৰ যিটো ষ্টেচনৰ ওচৰতে এটা ডাঙৰ দুৰ্ঘটনা হৈছিলে যদি সুবিধা হয় তেতিয়া আপোনাক দেখাম সেই স্পটটো সেই জেগাটো য'ত মানে সেই দুৰ্ঘটনা হৈছিলে আৰু এই সময়তে ট্ৰেইন হুইচেল মাৰিছে আৰু এইখন হুইচেল মাৰিছে ট্ৰেইনখন যাবলৈ হৈছে আৰু সেইটো কাৰণে উঠি দিওঁ ট্ৰেইনত জাষ্ট না আমি অন্ধ্ৰপ্ৰদেশ সোমালোঁ আৰু এয়া চাওক বাহিৰত কেনেকুৱা বৰষুণ বাহিৰত একেবাৰে পুৰা বৰষুণ দি আছে সেইটো কাৰণে কি হৈছে আমাৰ ভিতৰতো আমাৰ এচিটো চলিলে কাৰণে বেয়া ঠাণ্ডা লাগিছে মোৰতো একেবাৰে অৱস্থা বেয়া মোৰ চৰ্দি পুৰা পাই গৈছে হাই গাইজ গুড মৰ্ণিং আহি পাই গ'লোঁ এই বিজয়ৱাড়া ৰাতিপুৱা এতিয়া প্ৰায় 5টা বাজিছে আৰু বৰ মজাকৈ শুলোৱে এবাৰ আৰু এতিয়া সেইমতে বিজয়ৱাড়াত অলপ দেৰি ৰখিছে ট্ৰেইনখন অলপ দেৰি ট্ৰেইনখন ৰখিছে সেইটো কাৰণে অলপ নামি দিলোঁ তাৰমানে কি হ'ল সাৰ পাই গ'লোঁ অকস্মানে পূৰা বৰষুণ বিজয়ৱাড়া পূৰা বৰষুণ দি আছে এতিয়াও পূৰা বৰষুণ আৰু মানে কি হ'ল ভিতৰত এচিৰ ভিতৰত শুই মানে অৱস্থা নাইকিয়া একেবাৰে চৰ্দি তৰ্দি পাই গৈছে সেইটো কাৰণে অলপ বাহিৰত ওলালে ভাল লাগে আৰু মনটো এতিয়া ৰাতিপুৱা 5টা বাজিছে ট্ৰেইন চেইন এতিয়ালৈকে নাই ইয়াত আৰু এয়া চাওক পূৰা ষ্টেচন খালী হৈ আছে এবাৰ ট্ৰেভেল কৰি বহুত ডিফাৰেঞ্চ দেখি পালোঁ ষ্টেচনবিলাকত এইটো চাওক এক্সকেলেটাৰ চবতে এক্সকেলেটাৰ লগাই দিছে ষ্টেচনবিলাকত মই গুৱাহাটীৰ পৰা দেখিছোঁ আমি গুৱাহাটীতো লগাইছে এক্সকেলেটাৰ এক্সকেলেটাৰ আছে লগত লিফ্টটো আছে কিন্তু মানে কি হ'ল এক্সকেলেটাৰ যদিও লগাইছে কিন্তু নচলে আৰু কিন্তু লিফ্টবিলাক কাম দি আছে আমি লিফ্ট ইউজ কৰিছোঁ কাৰণ বস্তু লৈ পেলাই চিৰিবিলাক বগাবলৈ ইমানেই দিগদাৰ হয় তথাপিও মানে হেল্প হৈছে বহুতখিনি হেল্প হৈছে মানে পইচা মেইন হৈছে পইচা বাচিছে কোভিড পইচা দিব লগা হোৱা নাই একচুৱেলি আজি প্ৰায় 11-12 বজাত বেংগালোৰ পাই যাব লাগিছিলে কিন্তু উপায় নাই ইমান গাধা ট্ৰেইন আজি এখন এতিয়া এতিয়ালৈকে 6 ঘণ্টা লেট অলৰেডি 6 ঘণ্টা লেট আৰু আজি গোটেই দিনটো ট্ৰেভেল কৰিবলৈ আছে নাজানো আৰু কিমান টাইম লাগিব তো এইটোৱে আৰু উপায় নাই কি কৰিম চাই থাকক আৰু শুনিছোঁ বতৰ একেবাৰে বেয়া ছিজনটো একেবাৰে বেয়া ছিজনত আহিলোঁ ছিজনত একচুৱেলি বৰষুণটো বেছি দি আছে এইবাৰ অলপ বৰষুণটো বেছি হৈছে নেকি অসমত অচৰি অসমত নহয় মই পাহৰি যাওঁ বাৰে বাৰে অসমত আছোঁ বুলি ভাবোঁ মানে গোটেই ইণ্ডিয়াতে হ'ল ইণ্ডিয়াতে এইটো ছিজন এইটো টাইমত অসমৰ প্ৰায় বৰষুণটোৰ লগত লাগিয়ে আহিছে আৰু এই কালি ৰাতি যেতিয়া খানা ল'বলৈ নামিছোঁ কি আছিলে বিশাখাপট্টনম ইয়াত বিশাখাপট্টনমত নামিছোঁ তেতিয়া তাত একেবাৰে ধাৰাকাৰ বৰষুণ আৰু ভাল লাগিলে বহুত দিনৰ মূৰত একদম মজা ইডলি খালোঁ টাইম নহ'ল ভিডিঅ' কৰি দেখাবলৈ আপোনাক তাৰমানে যেনেকুৱা ভোক লাগিছিলে কেনেকুৱা কেতিয়া খাওঁ সেইটোৱে ঠাণ্ডা লাগি আছিলে ট্ৰেইনখনৰ আৱাজ দিছোঁ যাওঁ
যাও ভিতরলে যাও ট্রেনখন আৰু সিগনাল দিছে ডাবল হৈছে আৰে মহিলা গৰাকীক দেখিছে তেও এটো দেখিছে পাইপ এই পাইপটো অৱস্থা বেয়া হৈ গৈছে ট্ৰেভেল কৰিলে গম পায় আৰু কি অৱস্থা হয় তাতে আকৌ এচিত মোৰ এমোৰটো একেবাৰে অৱস্থা বেয়া হৈ গৈছে সেইকাৰণে আপোনালোকে অলপ বাহিৰৰ নাজাৰাটোকে চাওক কি ধুনীয়া পাহাৰ চাওক পাহাৰৰ এটা সুন্দৰ পৰিৱেশ তাৰ ওচৰৰ ঘৰ চৰবিলাক আছে সেনেকৈ ঘৰ বনাবলৈহে মন আছে পাহাৰৰ ওচৰতে।